যে বিগত দিনবোৰত যেনে ধৰণে আই নদীৰ বান গৰা খহনীয়াই মানে অঞ্চলটোত বসবাস কৰা দুয়ো পাৰৰ মানুহখিনিক যি ধৰণৰ ক্ষতি কৰিছে বান গৰা খহনীয়াই, সেই সমস্যাটোক সমাধান কৰাৰ কাৰণে আমি দীৰ্ঘদিনে আন্দোলন সংগ্ৰাম চলাই আহিছোঁ। তাৰে ফলস্বৰূপে আমি ভাবোঁ যে অসম চৰকাৰে যোৱা 20 তাৰিখে যিটো এই চলিত বৰ্ষত যিখিনি মানুহ ক্ষতিগ্ৰস্ত হৈছে আই নদীৰ বান মানে বান গৰাখনে সমস্যাত, তেওঁলোকক এককালীন সাহায্য প্ৰদান কৰাৰ উদ্দেশ্যে এটা যি বঙাইগাঁৱৰ জিলা পুথিভঁৰালত এটা সভা অনুষ্ঠিত কৰিলে। সভাখনত অসম চৰকাৰৰ মাননীয় মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসো উপস্থিত আছিল আৰু সেই সভাত ডেমোচেক বিতৰণ কৰা হৈছে। তো আমি এই যিখন তালিকা প্ৰস্তুত কৰিছে অসম দুৰ্যোগ ব্যৱস্থাপনাৰ আৰু যিটো কৰ্তৃপক্ষ তেওঁলোকে যিটো তালিকা প্ৰস্তুত কৰিছে, সেই তালিকাত বিৰাট এটা বিসংগতি দেখা পাইছোঁ। আমি এইকাৰণেই এই কথাটো আপোনালোকক অৱগত কৰাব বিচাৰিছোঁ যে আমি দীৰ্ঘদিনে অঞ্চলবিলাকত আমাৰ কাম কাজ চলাই আহিছোঁ। আমি লক্ষ্য কৰিছোঁ যে এই বছৰ বান গৰা খহনীয়াত মানিকপুৰ ৰাজহুৱা চক্ৰৰ অন্তৰ্গত 3 নং নাচনগুৰি গাঁৱত প্ৰায় 35টা পৰিয়ালে মানে ঘৰ ভেটি মাটি হেৰুৱাই সৰ্বশান্ত হৈছে। তাৰে ভিতৰত অকল 9টা পৰিয়ালেহে সেই অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবলৈ চিঠি লাভ কৰিলে আৰু বাকী তাৰ সৈতে অন্যান্য কিছুমানেও চিঠি লাভ কৰিছিলে। আৰু প্ৰকৃত যিখিনি ক্ষতিগ্ৰস্ত তেওঁলোকে এতিয়াও কোনো ধৰণৰ যিটো ধন সাহায্য ধন সেই ধন লাভ কৰা নাই। কিন্তু আমি দেখা পাইছোঁ যে যিখিনি আগৰ ক্ষতিগ্ৰস্ত আছিলে বা কিছুমান ক্ষতিগ্ৰস্ত নহয় তেনেকুৱা ধৰণৰ মানুহেও ইতিমধ্যে 95,000-1,00,000 টকামান কৰি সাহায্য লাভ কৰিছে। সেই ক্ষেত্ৰত আমাৰ আপত্তি কৰিবলগীয়া নাই। কিন্তু এই যিখিনি প্ৰকৃত হিতাধিকাৰী তেওঁলোকে যে বঞ্চিত হ'ব মানে হোৱাৰ যিটো আমাৰ আশংকা, আমি আশংকা এইকাৰণেই কৰিছোঁ যে যদি তেওঁলোকে 35 ঘৰ মানুহেই যদি আচলতে তালিকাখনত আছে, তেনেহ'লে তেওঁলোকে কিয় সেই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ চিঠি লাভ নকৰিলে? আৰু নকৰাৰ পাছতো যেতিয়া অসম চৰকাৰ বা বঙাইগাঁও স্থানীয় প্ৰশাসনে যেতিয়া বাছ পঠিয়ালে সেই সভাখনত অংশগ্ৰহণ কৰিবলৈ ক্ষতিগ্ৰস্ত মানুহসকলক ল'বৰ কাৰণে যিটো বাছ প্ৰদান কৰিছে, সেই বাছত উঠিছিলেও সেই 35 ঘৰ মানুহৰ উঠিছিলে। কিন্তু তেওঁলোকক সেই চিঠিখন দেখি গণি গণি তেওঁলোকক এই বাছৰ পৰা নমাই দিয়া হ'ল। যিসকলৰ চিঠিখন আছে তেওঁলোকক বাছত এলাউ কৰা হ'ল আৰু বাকীখিনিক নমাই দিয়া হ'ল। সেইকাৰণে আমাৰ সন্দেহটো মানে সঁচা বুলি আমি অনুভৱ কৰোঁ যে এওঁলোক এইখিনি মানুহ আচলতে সেই তালিকাখনৰ পৰা বাদ পৰিব। আমি তাৰ পৰৱৰ্তী সময়ত ফিল্ডত গৈ আমি যিটো মানে তথ্য লাভ কৰিছোঁ, সেই তথ্যমতে তাতে স্থানীয় মানুহে একাংশ দালাল বা একাংশ প্ৰতিনিধি আৰু কিছুমান ন্যস্ত স্বাৰ্থজনিত মানুহে এই তালিকা প্ৰস্তুত কৰাত যে হস্তক্ষেপ কৰিছে, সেইটো একেবাৰে সন্দেহটো একেবাৰে আমি থিৰাং কৰিব পাৰি। কাৰণ ইতিমধ্যে কথা ওলাইছে যে যিসকলে 50-50 দিব, 50-50 অংশ এটা অংশ দালালক দিব বা প্ৰতিনিধিক দিব, তেওঁলোকৰ পইচাখিনিহে আচলতে সোমাব আৰু বাকীখিনি নুসুমায়। গতিকে এই যিটো প্ৰক্ৰিয়া, সমগ্ৰ প্ৰক্ৰিয়াৰ যিটো বিসংগতি আছে তাৰ সন্দেহ কৰি আমি যোৱাকালি মানিকপুৰ ৰাজহুৱা চক্ৰৰ চক্ৰবিষয়া মহোদয়ক এখনি স্মাৰকপত্ৰ মানে প্ৰেৰণ কৰিছোঁ। আমি আচলতে প্ৰেৰণ নহয়, আমি মানে এটা প্ৰতিনিধি দল গৈ তেওঁক দাখিল দিয়া হৈছে। তেওঁ আশ্বাস দিছে যে এইখিনি আমি চাই ল'ম কি বিসংগতি হৈছে। গতিকে আমাৰ কথাত আমাৰ আহ্বান হ'ল যে এই তালিকাখন প্ৰস্তুত কৰোঁতে যে কোনো বিসংগতি হোৱা নাই সেইটো নিশ্চিত কৰিবলৈ এটা তদন্ত হওক। তদন্ত হৈ যাতে প্ৰকৃত বেনিফিচিয়াৰীয়ে ইয়াৰ পৰা এই মানে আঁচনিৰ সুবিধা লাভ কৰাৰ পৰা বঞ্চিত নহয়, সেইখিনি কাম কৰি অতি সোনকালে যিখিনি প্ৰকৃত হিতাধিকাৰী আছে, প্ৰকৃত ক্ষতিগ্ৰস্তসকল আছে, তেওঁলোকক আৰ্থিক ধন মোকলাই দিয়াৰ বাবে আমি আহ্বান জনাইছোঁ। আৰু এই কামখিনি অহা 10 দিনৰ ভিতৰত কৰ্তৃপক্ষই মানে কৰিব লাগিব, সম্পাদন কৰিব লাগিব। আৰু যদিহে নকৰে, যদিহে আমি ইয়াৰ কোনো ফল নাপাওঁ, তেনেহ'লে হয়তো আগন্তুক দিনত আমি ভয়াৱহ গণতান্ত্ৰিক আন্দোলন আমি সেই অঞ্চলবোৰত বা আমাৰ এই আই নদীৰ বান কৰাখনে মানুহ যিখিনি ক্ষতিগ্ৰস্ত মানুহ আছে সেই অঞ্চলবোৰত গৈ আমি
তীব্র গণতান্ত্রিক আন্দোলন গড়ি তুলিবলৈ আমি বাধ্য হম। আর সম্পাদকৰ পৰা অবগত হলে যে যোৱাকালি আমি এখন মেমোরেন্ডাম মানিকপুর জিলা চক্র বিষয়ার জড়িয়তে মানিকপুর চক্র বিষয়াক অবগত করাইছো, যে সন্দর্ভত ইতিমধ্যে রকিবুলে কলে যে আমি যেটো তদন্ত করে চাইছো যে তাতে 35 ঘর মানুষ এই বছর বানপানীত ভুক্তভোগী, কিন্তু চিঠি সেইখন অঞ্চলত আহিছে 25 জনীয়া চিঠি এটা আহিছে 25 জনের বাবে, কিন্তু তাৰে ভিতৰত প্রকৃত এই বছৰৰ যিবিলাক হিতাধিকাৰী তাৰে 9 জনৰ হে মানে নাম আহিছে। আৰু এটা ডাঙৰ এটা ষড়যন্ত্ৰ কথা ইয়াতে মানে উল্লেখ কৰিছে যে তাতে এটা বৃহৎ পৰিমাণৰ ধন দাবীৰ এটা হেৰি চলি আছে, প্ৰক্ৰিয়া চলি আছে। সেয়া ডিৰেক্টলি নহ'লেও ইনডিৰেক্টলি চৰকাৰ পক্ষ তাতে জড়িত আছে, যিটো ধনৰ তাতে লেনদেনৰ কথা চলি আছে। আমি সেইকাৰণে কৈছোঁ যে তাৰ এটা তদন্ত হ'ব লাগে, আৰু তদন্ত কৰি পেলে তাৰ যি প্ৰকৃত যিসকল হিতাধিকাৰী সেই হিতাধিকাৰীসকলে বেনিফিট পাব লাগে। ইয়াৰ লগে লগে আই নদীৰ দুয়োপাৰে বিজ্ঞানসন্মত মথাউৰি নিৰ্মাণ কৰাৰ এটা আমি দাবী ৰাখিছোঁ, আৰু সকলো সময় এই দাবীটো আছে যে যেতিয়ালৈকে আই নদীৰ দুয়োপাৰে বিজ্ঞানসন্মত পকী মথাউৰি নিৰ্মাণ নহয় তেতিয়ালৈকে আই নদীৰ দুয়োপাৰ প্ৰতি বছৰে বানপানীয়ে ধ্বংস কৰি যাব, আৰু ইয়াৰ ফলত আমাৰ অসমৰ মাটি জমিন প্ৰতি বছৰে ধ্বংস হৈ আছে। ইয়াৰ লগতে ইয়াতে বসবাস কৰা অসমত বসবাস কৰা নাগৰিকৰ হাৰাশাস্তি হৈ আছে, বিভিন্ন ধৰণৰ নদীয়ে যেতিয়াই উটুৱাই লৈ যায় মানুহৰ ঘৰ দুৱাৰ বিভিন্ন ধৰণৰ ক্ষতি হয়। ইয়াৰ উপৰিও দেখা যায় যে বহুত আত্মীয় স্বজনো এই পানীৰ লগতে উটি যাবলগীয়া হয়, এই বছৰো বানপানীত বহুত মানুহৰ মৃত্যুমুখত পৰিছে। গতিকে বানপানীৰ ৰক্ষাৰ কাৰণে ইয়াক ৰাষ্ট্ৰীয় সমস্যা হিচাপে চিহ্নিত কৰিব লাগে, আৰু ৰাষ্ট্ৰীয় অনুদান এই বানপানীত যাতে ব্যয় কৰিব পাৰে তাৰ বাবে চৰকাৰ পক্ষই ইয়াতে চকা দৃষ্টি দিব লাগে। আমি ভাৰতৰ গণতান্ত্ৰিক যুৱ ফেডাৰেশ্যনৰ পৰা যোৱা 2 জুলাই একচুৱেলি 26 জুন তাৰিখে আমি তাতে এক সজাতি দলে তাতে আমি চাবলৈ গৈছিলোঁ, আৰু তাতে গম পাইছিলোঁ যে 20 দিন 22 দিন হৈ যায় চৰকাৰ পক্ষৰ পৰা তেওঁলোকৰ কোনো খোজ খবৰ লোৱা নাছিলে। পিছলৈ আমি বাৰম্বাৰ প্ৰশাসনক যোগাযোগ কৰি আছোঁ। 2 জুলাইত আমি এখন জিলা উপায়ুক্তক এখন স্মাৰকপত্ৰ প্ৰেৰণ কৰিছিলোঁ, তাৰপিছত আকৌ 6 আগষ্ট আমি আন্দোলন এটা ল'বলগীয়া হৈছে, তাতে এক আন্দোলনৰ জৰিয়তে আমি তাৰে পৰাও এখন মেমৰেণ্ডম দিছিলোঁ, আৰু যোৱাকালিও আমি এটা মেমৰেণ্ডম দিছোঁ। যোৱাকালিৰ মেমৰেণ্ডমটো হৈছে বিশেষকৈ যে তাতে এই 35 ঘৰ যে পৰিয়াল আছে বা বানপানীত যিহেতু প্ৰকৃত ক্ষতিগ্ৰস্ত, সেই প্ৰকৃত ক্ষতিগ্ৰস্তখিনিক হিতাধিকাৰ মানে যিখিনি সুবিধা দিছে সেই সুবিধাখিনি পাব।